প্ৰাথমিক বিদ্যালয়সমূহত প্ৰধান শিক্ষক নিযুক্তি দিয়াৰ দাবী সন্মিলিত মহাসংঘৰ। অসমৰ মাতৃভাষা মাধ্যমৰ ৩৫,০০০ প্ৰাথমিক বিদ্যালয়ত ৪১ বছৰ ধৰি প্ৰধান শিক্ষক নিযুক্তি নিদি চৰকাৰে মাতৃভাষাৰ শিক্ষানুষ্ঠানৰ প্ৰতি চৰম অৱহেলা কৰি আছে বুলি অভিযোগ কৰিছে অসমৰ জাতিসংঘ অসম সন্মিলিত মহাসংঘই। মহাসংঘই লগতে অসম ৰাজ্যিক প্ৰাথমিক শিক্ষক সন্মিলনৰ দাবী লৈ পূৰ্ণ সমৰ্থন আগবঢ়াইছে। এটা বিবৃতিত তেওঁলোকে অভিযোগ কৰিছে আৰু সমৰ্থনৰ কথা ব্যক্ত কৰাৰ লগতে বিশেষকৈ প্ৰাথমিক শিক্ষাৰ স্বৰূপে গ্ৰহণ কৰাটো সাংবিধানিক অধিকাৰ হোৱা স্বত্তেও প্ৰাথমিক শিক্ষাৰ প্ৰতি চৰকাৰে অৱহেলা কৰাটো এক গুৰুতৰ অপৰাধ বুলি আখ্যা দি কৰিছে যে মহাসংঘৰ সভাপতি পেৰং চিৰি, কাৰ্যকৰী সভাপতি মতিউৰ ৰহমান আৰু মহাসচিব পূৰ্ণানন্দ ৰাভাই। বিবৃতিটোত তেওঁলোকে কয় যে অসমৰ শিক্ষা বিভাগৰ এয়া মইতালি, গাফিলতি আৰু প্ৰাথমিক শিক্ষাৰ প্ৰতি এক চূড়ান্ত বঞ্চনা। অযোগ্য, অদক্ষ আৰু অপদাৰ্থ বিষয়াই শিক্ষা বিভাগ পৰিচালনা কৰি আছে বুলি তেওঁলোকে প্ৰশ্ন উত্থাপন কৰিছে। আৰু মহাসংঘই শীঘ্ৰে মাতৃভাষাৰ যিটো মাদাৰ লেংগুৱেজ আছে সেই মাতৃভাষাৰ প্ৰতি প্ৰাথমিক বিদ্যালয়সমূহত স্থায়ী প্ৰধান শিক্ষক নিযুক্তি দিয়াৰ ব্যৱস্থা কৰিবলৈ দাবী জনায়। চৰকাৰৰ সৈতে হোৱা বিভিন্ন আলোচনাত বিষয়া মন্ত্ৰীয়ে শিক্ষক প্ৰতিনিধিক নানা ধৰণে অপমাননা আৰু অপদস্থ কৰাৰ অভিযোগ উত্থাপিত কৰিছে আৰু লগতে তেওঁলোকে চৰম পৰিতাপৰ বিষয় বুলিও মহাসংঘৰ নেতৃবৰ্গই গভীৰ আক্ষেপেৰে প্ৰকাশ কৰিছে। বিশেষকৈ ৰাজ্যৰ শিক্ষা বিভাগটো অপদাৰ্থ, অযোগ্য আৰু অদক্ষ শিক্ষামন্ত্ৰীৰ দ্বাৰা পৰিচালিত হোৱা বুলি তেওঁলোকে অভিযোগ কৰিছে।